আপুনি ডায়েটিং কৰে নেকি ডায়েট মানে এখন নিৰ্দিষ্ট ডায়েট লিষ্টৰ কথা কৈছো আপুনি এক নিৰ্দিষ্ট খাদ্য তালিকা হে গ্ৰহণ কৰে নেকি ডায়েটিংৰ নামত বা কাৰোবাৰ মুখত আপুনি শুনিছে ডায়েটিং কৰাৰ কথা আৰু তেওঁ যি ধৰণে খাদ্য গ্ৰহণ কৰিছে আপুনি কাৰো পৰামৰ্শ নলুৱা কৈ বা বিশেষজ্ঞৰ পৰামৰ্শ নলুৱা কৈ আপুনি খাদ্য গ্ৰহণ কৰি কৈ আছে নেকি আসলতে এই প্ৰসংগবোৰ এই কাৰণে হুদিছো কিয়নো ডায়েটিং একেবাৰে সাধাৰণ শব্দ এটা আজি মডাৰ্ণ লাইফষ্টাইলৰ ডায়েটিং একেবাৰে সাধাৰণ শব্দ এটা হৈ পৰিছে এতিয়া কেতিয়াবা ভাবিছেনে যে এই ডায়েটৰ লিষ্টখন যদি এটা বেলেঞ্চ ডায়েট নহয় তেনেহ'লে কিমান বিপদ হ'ব পাৰে বা এই গোটেই প্ৰসংগটো কিমান ভয়ানক হৈ পৰিব পাৰে শেহতীয়াকৈ এগৰাকী ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰ ঝানা ছেমছনোভা 39 বছৰীয়া ঝানাৰ মৃত্যুৱে কেইটামান কিন্তু ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে ঝানা ছেমছনোভা ৰাছিয়ান ইনফ্লুৱেঞ্চাৰগৰাকী তেওঁ এগৰাকী ফুড ইনফ্লুৱেঞ্চাৰ আছিল তেওঁ বহু সময়ত তেওঁ নিজে কি ধৰণৰ খাদ্য গ্ৰহণ কৰিছে নিজে যিখন খাদ্যৰ লিষ্ট তৈয়াৰ কৰিছিল সেই খাদ্য লিষ্টখন সম্পৰ্কে তেওঁ যিসকল তেওঁৰ ফলোৱাৰ্ছ আছে আৰু ভালেখিনি ফলোৱাৰ্ছ তেওঁৰ আছিলে তেওঁ নিজৰ ফলোৱাৰ্ছখিনিকো কৈছিল তেওঁ এই সময়ত তেওঁ এই বিষয়ে আচলতে বিভিন্ন সময়ত দাবীও কৰি আহিছিল যে তেওঁ যি ধৰণে খাদ্য গ্ৰহণ কৰি গৈছে সেই খাদ্য গ্ৰহণ কৰি তেওঁৰ বয়সৰ চাপ তেওঁৰ দেহত পৰা নাই তেওঁৰ বয়সীয়া আনসকলতকৈ তেওঁ আৰু অধিক কম বয়সীয়া হৈ আছে এয়া তেওঁৰ দাবী আছিল আৰু তেওঁ এই দাবী প্ৰায় কৰি গৈছিল এতিয়া আহিছোঁ ঝানা ছেমছনোভাৰ মৃত্যু প্ৰসংগলৈ যি প্ৰসংগই জোকাৰিছে বিশ্ববাসী আৰু তুলিছে কেইটামান ডাঙৰ প্ৰশ্ন খাদ্যাভ্যাস নিজৰ নিজৰ পচন্দৰ কথা কাৰোবাৰ কিবা এটা খাই ভাল লাগে কাৰোবাৰ কিবা এটা খাবলৈ ভাল হয়তো নালাগিব পাৰে সেয়া নিজৰ নিজৰ কথা কিন্তু পচন্দ হ'ল বুলিয়েই আপুনি একেটা খাদ্যকে বা ডায়েটিঙৰ নামত আপুনি একেটা খাদ্যকে সদায় সদায় খাই গৈ থাকিব আমাৰ দেহত তাৰ প্ৰভাৱ জানো নপৰিব ভাবিবলগীয়া কথা নহয় জানো আৰু ঝানা ছেমছনোভাই তেওঁ আচলতে নিৰামিষ আহাৰো নহয় ঝানাই ফলো কৰিছিল এটা সম্পূৰ্ণ ৰ ভিগেন ডায়েট ভিগেন অৰ্থাৎ কোনো ধৰণৰ এনিমেল প্ৰডাক্ট গাখীৰজাতীয় গাখীৰ দৈ পনীৰ এই ধৰণৰ কোনো এনিমেল প্ৰডাক্টেই ঝানাই নাখাইছিল আনকি বাদ দিয়ক এইখিনি কথা ঝানা ছেমছনোভাই আনকি ৰন্ধা খাদ্যও নাখাইছিল কেঁচা ফল মূল যিখিনি পায় বা মগু তিয়াই থলে সেই মগু খালে ছানফ্লাৱাৰ ছিড খালে বা জুচ ফলৰ ৰস খালে বা স্মুদি ফলৰ পৰা তৈয়াৰ কৰি খালে অৰ্থাৎ একো ৰন্ধা খাদ্য ঝানা ছেমছনোভাই নাখাইছিল কেঁচা ফল মূল খায়ে ঝানাই বছৰ ধৰি জীয়াই আছিল আৰু এয়া এটা বা দুটা বছৰৰ কথা মই কোৱা নাই ঝানা ছেমছনোভাই প্ৰায় বিগত 7 বছৰ ধৰি মালেছিয়ান এটা এক্সটিক ফ্ৰুট এবিধ বিশেষ ফল ডুৰিয়ান নামৰ এই ফলবিধৰ কিছু গোন্ধও আছে এই ডুৰিয়ান নামৰ ফলবিধ খায়ে জীৱন নিৰ্বাহ কৰিছিল ভাবি চাওকচোন এবাৰ এটা দুটা দিন নহয় একেৰাহে 7টা বছৰ ডুৰিয়ান নামৰ ফল এটা খাই জীয়াই থকা এগৰাকী ব্যক্তিৰ কথা ঝানা আচলতে তেনেকুৱা এগৰাকী ব্যক্তিয়ে আছিল বা তেনেকুৱা এগৰাকী যুৱতীয়ে আছিল কিন্তু কি হ'ল ঝানাৰ যিসকল ফলোৱাৰ তেওঁলোকে লক্ষ্য কৰিবলৈ আৰম্ভ কৰিলে যে দিনক দিনে ঝানা ছেমছনোভা ক্ষীণাই গৈ আছিল ঝানা সতেজ হৈ থকা নাছিল ঝানাৰ দেহৰ যি গঠন সেয়া লাহে লাহে সলনি হ'বলৈ ধৰিছিল ঝানাৰ বন্ধু বান্ধৱীয়ে ক'বলৈ আৰম্ভ কৰিছিল যে ঝানা ক্ষীণাই গৈছে ঝানা একেবাৰে ৰুগীয়া দেখা হৈছে আৰু একেবাৰে শেহতীয়াকৈ যিসকলে ঝানা ছেমছনোভাক তেওঁৰ বন্ধু বা তেওঁৰ বান্ধৱীয়ে যিসকলে দেখিছিল তেওঁলোকে কৈছিল যে ঝানাৰ ভৰি ফুলি উঠিছিল ঝানা যথেষ্ট ৰুগীয়া হৈ পৰিছিল আৰু শেষত সকলোৱে ভয় কৰি থকাটোৱে হ'ল ঝানাৰ মৃত্যু ঘটিল যোৱা 21 জুলাইত ঝানাক আচলতে চিকিৎসাৰ বাবেও পৰামৰ্শ বহুতেই দিছিল যদিও নিজৰ কথাত এক প্ৰকাৰ ঝানা অটল হৈ থাকিল বাৰে বাৰে ৰ ভিগেন ডায়েট কৰিবলৈ মাতৃয়ে মানা কৰিছিল বাধা দিছিল মাতৃয়ে যেতিয়া মৃত্যুৰ খবৰ ওলাল তেতিয়া মাতৃয়ে ক'লে যে কলেৰাজাতীয় কোনো সংক্ৰমণৰ পৰাই ঝানাৰ মৃত্যু ঘটিছিল যথেষ্ট দুৰ্বল হৈ পৰিছিল ঝানা আৰু হয়ো শেহতীয়াকৈ ঝানাৰ পোষ্টসমূহ যিসকলে চাইছিল তেওঁলোকে অনুভৱ কৰিছিল যে লাহে লাহে ঝানা দুৰ্বল হৈ গৈ থাকিল আচলতে মাত্ৰ এবিধ ফল খায়ে ঝানাই ইমান বছৰ এই ধৰণে নিজৰ লাইফষ্টাইল কৰি পেলোৱা ঝানাৰ হয়তো দেহে সেই চাপ ল'ব পৰা নাছিল কিয়নো ভিগেন ডায়েটত এক্সপাৰ্টসকলে ক'বলৈ বিচাৰে যে বহুখিনি মেক্ৰ' নিউট্ৰিয়েণ্টছ আচলতে নাপায় বা ঝানাৰ ক্ষেত্ৰতে আপুনি ভাবকচোন আন আমাৰ ইমান খাদ্য তালিকা আছে তাৰ ভিতৰৰ পৰা মাত্ৰ এবিধ ফল এবিধ খাই থাকিলে জানো সকলোখিনি পুষ্টি ঝানাই পাব পাৰিব বা পাবলৈ সক্ষম হ'ব মেক্ৰ' নিউট্ৰিয়েণ্টছ মাইক্ৰ' নিউট্ৰিয়েণ্টছ ভিটামিনছ মিনাৰেল হয়তো বহুখিনিৰ পৰা বঞ্চিত হৈ গৈ থাকিল লাহে লাহে ঝানা ছেমছনোভাৰ শৰীৰ আৰু এটাৰ পিছত এটাকৈ বছৰ পাৰ হৈ থাকিল আৰু এই ধৰণে এটা সময়ত গৈ হয়তো ঝানাৰ শৰীৰটোৱে সেই চাপ বহন কৰিবলৈ আৰু নোৱাৰিলে কলেৰাজাতীয় কোনো ইনফেকশ্যনত ঝানাৰ মৃত্যু ঘটিল
ডায়েটিশিয়ান হকলে তেওঁলোকে পরামর্শ দিয়ে যে আমাৰ খাদ্য সদায় এটা ব্যালেন্সড খাদ্য হ'ব লাগে যত প্রোটিন আমাৰ পাব লাগে আমি ভিটামিন পাব লাগে ভিটামিন B12 এটা অন্যতম গুরুত্বপূর্ণ আমাৰ দেহৰ বাবে জিঙ্ক অন্যতম গুরুত্বপূর্ণ কিন্তু এইখিনি সম্পূর্ণ র ভিগান ডায়েট এটা যদি কোনোবাই গ্রহণ করে এইখিনি পৰা হয়তো সেই মানব শরীৰ হয়তো বঞ্চিত হৈ থাকিব জি ঝানার ক্ষেত্রতে বিভিন্নজনে মতামত এই ধরনেই দিছে যে ঝানাও এক প্রকার এই ধরনের ম্যাক্রো নিউট্রিয়েন্টসৰ পৰা ভিটামিন মিনারেল প্রোটিনৰ পৰা বঞ্চিত হৈ পৰিছিল কিয়নো নিজে তেওঁ এটা বিশেষ খাদ্য অভ্যাস গঢ়ি তুলিছিল Zhanna Samsonova namor Russia egoraki social media influencer or ei dhoronor ghotona toye kintu amak bohukini kotha hikaise je khaboloi bhal lagil bulie ami ebit khaddo hodai khabo na lage kono bar kiba ta diet korise bulie ami tiar kotha khuni ami dieting koribo na lage jodi he amak kono bar poramorkho dise hoy ami he poramorkho mani ami amar khaddo phya hoyto holoni koribo paru ba ami amar khaddo talika kono bostu ami khumabo paru ba kono ba ami bad dibo paru kintu এটা খাদ্য বা ডাইটিংৰ নামত এনেকুৱা এটা এক্সট্ৰিম পৰ্যায় পালে কিন্তু হসাকৈ বিপদ অনিবাৰ্য